APSC CC 2024 প্ৰিলিমছ পালেহিয়েইচোন হাতত আছে মাত্ৰ 2-3 মাহ সময় ভাবি আছে সাগে ক্ৰেশ কোৰ্স লওঁ নে নলওঁ ললে কোট লওঁ ভাবি নাথাকিব ভাবুতে ভাবুতে প্ৰিলিমছ পাৰি হৈ যাব অতি কম সময় আৰু কম খৰচত স্মাৰ্ট ষ্টাডি কৰি দুমাহতে APSC ক্লিয়াৰ কৰিম বুলি যদি ভাবিছে তেতিয়াহলে দেৰি নকৰি এতিয়াই জয়েন কৰক কম্পিটিশন কেয়াৰৰ ফেমাস APSC CC ক্ৰেশ কোৰ্স আৰু টেষ্ট সিৰিজ লিমিটেড সিটস আছে শেষ হৈ গলে কোনে ৰিস্ক লব অধিক তথ্য তলত ডেসক্ৰিপচনত দিয়া আছে আৰু ফোন নম্বৰো দিয়া আছে এতিয়াই কল কৰি সিট বুক কৰক APSC 2024 হ'বই লাগিব অফিচাৰ জয় আই অসম